এফালে সৃষ্টিৰ আনন্দ আনফালে থংকৰ আতংক সৃষ্টিশীলতাৰে কেনেকৈ পেটৰ ভাত মুঠি উলিয়াই আনন্দৰে পৰিয়াল পোহপাল দিব পাৰি এয়া তাৰ অনুপম উদাহৰণ মই বৰ্তমান উপস্থিত আছো নুমলীগড়ৰ সমীপৰ বৰচাপৰি অঞ্চলত আৰু বৰচাপৰি অঞ্চলত দেখিব পোৱা গৈছে এজন কৃষকে কৃষি কৰ্মৰ সমান্তৰালকৈ মৌ পুহিছে আৰু ইয়াত দেখিব পোৱা গৈছে কেমেৰা পাৰ্চনে যদি সম্ভৱ হয় দেখুৱাব ৰাজীৱ চেতিয়া নামৰ এজন কৃষকে দীৰ্ঘদিন ধৰি লৈ ব্যৱসায়িক ভিত্তিত তেখেতে মৌ পালন কৰি আহিছে আৰু এই মৌৰ যি ইয়াৰ পৰা মৌ ৰস ওলাই এই মৌ ৰস বহু ঠাইলৈ তেখেতে বিক্ৰী কৰে বিশেষকৈ তেখেতে পতঞ্জলিৰ নিচিনা এটা অনুষ্ঠানতো ইয়াৰ পৰা মৌ বিক্ৰী কৰে নুমলীগড়ৰ সমীপৰ বৰচাপৰি অঞ্চলৰ দৃশ্য এয়া মৌ পালনেৰে জীৱিকাৰ সন্ধান ৰাজীৱ চেতিয়া নামৰ কৃষকজনৰ মোৰ ইয়াৰ এখবা মৌ বাগছ আছে মোৰ সৰিয়হ খেতিও আছে লগতে মানে মোৰ খেতি নামৰ মানে সব আছে ছাগলীও আছে গৰুও আছে গাহৰি আছে আপোনাৰ পাৰ গঁৰাল এটা আছে তাকে মই এটা মানে এটকৰে হৰুকে ব্যৱসায় এটা কৰি আছো আৰু একটা বাকছত মৌ পালন কৰিছে কৃষকজনে কাখতে আছে ৰাজীৱৰ হৰিহৰ খেতি হৰিহৰ আছে আলুগুটি আছে মো আৰু মই কবি ৰুই থৈছো বিলাই অকমান কৰিছো অকমান বজলিকা কৰিছো মই খেতি নামৰ মই সবই আছে মানে মই সবই ধান খেতি আছে মো কেৱল মৌ পালনই নহয় গাহৰি ছাগলী পাৰ কুকুৰাও পালন কৰিছে চেতিয়াই আছে ধান খেতি আৰু মেটমৰা ৰবি শস্যৰ খেতি গাহৰি আছে আপোনাৰ মানে ছাগলী আছে পাৰ আছে মুৰ্গী আছে মানে জীৱনৰ মানে সবেই আছে মানে মই সবেই কৰো মানে মৌ বিক্ৰী কৰি ৰাজীৱ চেতিয়াই বছৰেকত উপাৰ্জন কৰে ৫ৰ পৰা ৬ লাখ পৰ্যন্ত মৌ মৌ মানে বেছিকৈ গুৱাহাটী যায় নগাঁও যায় যোৱাত চিকা উদ্যোগত দিওঁ চিকা উদ্যোগত দিয়ে পতঞ্জলিক দিয়ে আপুনি ৪-৫ লাখ টকা পাব খৰচ বছ কাটি কৰি একদম ৪-৫ লাখ টকা আমাৰ পাব ইয়াতো গোটেই ছিজনটো নহয় ইয়াক আমি ৩ মাহ পাব ৩ মাহ পাব ৩ মাহতে আমি সিমান পইচা পাই যাব বৰ্হি ৰাজ্যলৈ কৰ্মৰ সন্ধানত ওলাই যোৱা অসমৰ নিবনুৱাক ৰাজীৱৰ উপদেশ বাহিৰলৈ যাব কেলে লাগিছে নিজৰ জেগাটা নিজে খেতি কৰক আৰু আপুনি আৰামত পাব আৰু মানে কি কষ্টটো কম এটা বাহিৰলৈ ওলাই গৈছে যাব সব মানে গাঁৱৰ মানুহৰ চিন্তা মাক বাপকও চিন্তা ঘৰৰ ওচৰতে খেতিটো কৰক যিকোনো খেতি কৰক খালি মনটো নিজে ভালকৈ বহাই লওক আৰু খেতিটো আৰম্ভ কৰক দেখিব যে লাভ হ'বই কৃষি কৰ্মৰে প্ৰাপ্তিৰ মাদকতাই হকিয়া এইবাৰ আপোনাক দেখুৱাম বিনাশৰ এখন ভয়াবহ ছবি জুৰীয়াৰ কোটিৰ পাৰত নিৰ্বিচাৰে পক্ষী চিকাৰ থলুৱাৰ লগতে পৰিভ্ৰমী চৰাই নিৰ্বিচাৰে জলাশয়ত চিকাৰ কৰিছে দুষ্কৃতিকাৰীয়ে আৰু জালত পৰা চৰাই ধৰি এনেদৰে সজাত বন্দী কৰি বিক্ৰী কৰি আহিছে চোৰাং বজাৰত অভিযান চলিল বন বিভাগৰ জব্দ হ'ল জাল আৰু সজাসহ চৰাই পিছে পলাল দুষ্কৃতিকাৰী জুৰীয়াৰ পৰা ফজলুল হক আৰু নুমলীগড়ৰ পৰা সমৰজিত শৰ্মাৰ প্ৰতিবেদন DY365